Rahul Gandhi Rasnitir Babe Upo Joktonahoi. Rahul Gandhi Etio Rasnitir Babe Poripoko Huanai. Ekon Kitape Tulpar Logaise Dehor Rasniti. Rahul Gandhi Khomalusona Koranasil Jodu Rasnitir Babe Upo Joktobuli Bhavanasil Pranab Mukherjee. দেখর প্রয়াত প্রাক্তন রাষ্ট্রপতি প্রণব মুখার্জির মতে রাহুল গান্ধী এতিয়াও রাজনীতির বাবে পরিপক্ক হোৱা নাই এই কথা শেহতীয়াকৈ পোহৰলৈ আহিছে প্রণব মুখার্জির কন্যা তথা প্রাক্তন কংগ্রেস নেত্রী শর্মিষ্ঠা মুখার্জির এখন নতুন গ্রন্থ প্রকাশৰ পাছতে লগতে এই কথা রাষ্ট্রীয় সংবাদ মাধ্যম দৈনিক ভাস্করৰ এক সাক্ষাৎকাৰত উল্লেখ কৰে শর্মিষ্ঠা মুখার্জিয়ে 11 ডিসেম্বৰত প্ৰণৱ মুখাৰ্জীৰ জন্মবাৰ্ষিকী উপলক্ষে প্ৰকাশ পাই শর্মিষ্ঠা মুখাৰ্জীৰ নতুন গ্ৰন্থ প্ৰণৱ মাই ফাদাৰ এ ডটাৰ ৰিমেম্বৰছ এই গ্ৰন্থখনত প্ৰণৱ মুখাৰ্জীৰ উদ্ধৃতি দি দেশৰ ৰাজনীতিৰ বহু কথা উন্মোচন কৰা হৈছে যিবোৰ কথাই এতিয়া দেশজুৰি ব্যাপক চৰ্চা লাভ কৰা দেখিবলৈ পোৱা গৈছে আনফালে কংগ্ৰেছৰ প্ৰাক্তন নেত্ৰী শর্মিষ্ঠা মুখাৰ্জীয়ে তেওঁৰ পিতৃ তথা প্ৰাক্তন ৰাষ্ট্ৰপতি প্ৰণৱ মুখাৰ্জীৰ সন্দৰ্ভত লিখা এই গ্ৰন্থখনত লিখিছে কংগ্ৰেছ কৰ্মীসকলে গান্ধী পৰিয়ালক ঈশ্বৰ বুলি গণ্য কৰাটো বন্ধ কৰক এনে চিন্তা যেতিয়া বন্ধ হৈ যাব তেতিয়াহে কংগ্ৰেছৰ অৱস্থা উন্নত হ'ব দেউতা বিশ্বাস কৰিছিল যে বুথৰ পৰা ৰাজ্যলৈকে নেতৃত্ব শক্তিশালী কৰাটো প্ৰয়োজনীয় ক্ষমতাৰ কেন্দ্ৰীকৰণৰ অন্ত পৰিব লাগে উল্লেখ যে 2013 চনত ৰাহুল গান্ধীয়ে এক অধ্যাদেশৰ প্ৰতিলিপি ফালি পেলোৱা ঘটনাই প্ৰণৱ মুখাৰ্জীক স্তম্ভিত কৰি তুলিছিল এই ঘটনাটোৱেই 2014 চনৰ লোকসভা নিৰ্বাচনত কংগ্ৰেছৰ বাবে কফিনৰ শেষ গজাল হিচাপে প্ৰমাণিত হোৱা বুলি গ্ৰন্থখনত দাবী কৰা হৈছে নিজৰ চৰকাৰক কেনেদৰে প্ৰমাণ কৰাটো উচিত নহয় বুলিও প্ৰয়াত প্ৰণৱ মুখাৰ্জীয়ে অনুভৱ কৰিছিল উল্লেখ যে ভাৰত ৰত্ন প্ৰণৱ মুখাৰ্জী প্ৰয়াত প্ৰাক্তন প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধী আৰু পাছলৈ ডক্টৰ মনমোহন সিং চৰকাৰত বিত্তমন্ত্ৰী আৰু পাছলৈ তেওঁ বৈদেশিক পৰিক্ৰমা প্ৰতিৰক্ষা বিত্ত আৰু বাণিজ্য দপ্তৰৰ মন্ত্ৰী হৈছিল তেওঁ 2012ৰ পৰা 2017 চনলৈ ভাৰতৰ ত্ৰৈদক ৰাষ্ট্ৰপতি আছিল 2020ৰ 31 আগষ্টত 84 বছৰ বয়সত প্ৰণৱ মুখাৰ্জীৰ মৃত্যু হয় গ্ৰন্থখনৰ প্ৰণেতা তথা কংগ্ৰেছৰ প্ৰাক্তন মুখপাত্ৰ শর্মিষ্ঠা মুখাৰ্জীয়ে 2021 চনত ৰাজনীতি ত্যাগ কৰে প্ৰণৱ মুখাৰ্জীৰ 50 বছৰীয়া ৰাজনৈতিক যাত্ৰা আৰু নিজৰ বিষয়ে সকলো কথা মুকলিকৈ লিখিছে শর্মিষ্ঠা মুখাৰ্জীয়ে তেওঁৰ গ্ৰন্থখনত তেওঁৰ গ্ৰন্থখন প্ৰণৱ মুখাৰ্জীৰ ডায়েৰীৰ আধাৰত ৰচনা কৰা হৈছে সেই ডায়েৰীত প্ৰণৱ মুখাৰ্জীয়ে নিজৰ দৈনন্দিন কাম কাজৰ কথা লিখিছিল ইন্দিৰা গান্ধীৰ পৰা আৰম্ভ কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীলৈকে তেওঁ ডায়েৰীত বহু কথা লিখিছে তেওঁ লিখিছে দেউতাই জৱাহৰলাল নেহৰুক শ্ৰেষ্ঠ প্ৰধানমন্ত্ৰী হিচাপে বিচাৰি পাইছিল তেওঁৰ লগত কেতিয়াও কাম কৰা নাছিল যদিও নেহৰুক আধুনিক ভাৰতৰ এজন মহান ৰাষ্ট্ৰনেতা প্ৰতিষ্ঠান নিৰ্মাতা বুলি গণ্য কৰিছিল 11 ডিসেম্বৰত প্ৰণৱ মুখাৰ্জীৰ জন্মবাৰ্ষিকী উপলক্ষে গ্ৰন্থখন উন্মোচন কৰা হয় এতিয়া গ্ৰন্থখন প্ৰকাশৰ পাছতে ইয়াত সন্নিবিষ্ট কাহিনীয়ে চৰ্চা লাভ কৰিছে সমগ্ৰ দেশৰ ৰাজনীতি আসন্ন লোকসভা নিৰ্বাচনৰ আগত প্ৰকাশিত প্ৰণৱ মাই ফাদাৰ এ ডটাৰ ৰিমেম্বৰছে কংগ্ৰেছ তথা ৰাহুল গান্ধীক অস্বস্তিত পেলাব সি নিশ্চিত নিউজ ডেস্ক ৰিপৰ্ট দ্য ক্ৰছ কাৰেণ্ট